বিষয়া যিসকল আছিলে, যিসকলৰ নাম আহিলে, যেনেকৈ ৰুণা নেওগ আহিলে, যিসকলে আৰক্ষী বিষয়াসকলৰ নাম আহিলে, তেওঁলোকৰ ওপৰত কিন্তু আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা বা তেওঁলোকক মাটি যে হুটপুচ কৰিছে সেইটো আমি দেখা পৰিলক্ষিত এতিয়ালৈকে আমাৰ হোৱা নাই। এতিয়া কি হ'ল, এতিয়া নকল সোণ টকাৰ বিষয়ে যিটো হাসিনাই তালিকা দিছে তাত বিভিন্ন সাংবাদিক কোনোবা আৰক্ষী বিষয়া সকলোৰে নাম চামবিলাক তেওঁলোকে দিছে। এতিয়া হাসিনাই যিখিনি নাম দিলে আমি জনাতো বহুতখিনি মানুহক মতাই নাই। তেওঁলোক উচ্চ পদস্থ বিষয়াৰ কাৰণে তেওঁলোকক এৰি দিয়া হৈছে নেকি? আচলতে নকল সোণ আৰু নকল টকাৰ ওপৰত যি অভিযান চলাইছে তাত আচলতে আমি এক প্ৰকাৰে এতিয়া ক'ব গ'লে সন্তুষ্ট হোৱা নাই। কি কাৰণে সন্তুষ্ট হোৱা নাই, ইয়াৰ কেইবাটাও কাৰণ আছে। এটা কাৰণ হ'ল যিসকল উচ্চ পদস্থ বিষয়া যিসকল আছিলে, যিসকলৰ নাম আহিলে, যেনেকৈ ৰুণা নেওগ আহিলে, যিসকলে আৰক্ষী বিষয়াসকলৰ নাম আহিলে, তেওঁলোকৰ ওপৰত কিন্তু আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা বা তেওঁলোকক মাটি যে হুটপুচ কৰিছে সেইটো আমি দেখা পৰিলক্ষিত এতিয়ালৈকে আমাৰ হোৱা নাই, এতিয়ালৈকে আমি দেখা নাই। তাৰ বাবে আমি কিন্তু এক প্ৰকাৰে ইয়াত মানে অলপ অসন্তুষ্ট প্ৰকাশ কৰিছোঁ লখিমপুৰবাসী হিচাপে। আৰু আমি বিচাৰোঁ যে এই সকলো যিসকলৰ হাসিনাই লিষ্ট দিছিলে এই সকলৰ সকলোকে আচলতে পুলিচৰ কাম কি, কোনোবা এগৰাকী ব্যক্তিয়ে যদি কাৰোবাৰ ওপৰত গোচৰ দিয়ে বা কোনোবা ব্যক্তি এগালৰ ওপৰত যদি গোচৰ দিয়ে, সকলোকে থানালৈ মাতি আনি খুটপোচ হ'ব লাগে, তেওঁলোকৰ যিটো নিয়ম। এতিয়া হাসিনাই যিখিনি নাম দিলে আমি জনাতো বহুতখিনি মানুহক মতাই নাই, আৰু সেইখিনি মানুহক আচলতে কিয় মতা নাই ইয়াৰো এটা ৰহস্যজনক বিষয়। কাৰণ তেওঁলোক উচ্চ পদস্থ বিষয়াৰ কাৰণে তেওঁলোকক এৰি দিয়া হৈছে নি, বা আৰক্ষী বিষয়াৰ কাৰণে তেওঁলোকে তেওঁলোকক তদন্তৰ আওতালৈ আনিব বিচৰা নাই নেকি, এইটো এটা ৰহস্যজনক বিষয় হৈ পৰিছে। আমি বিচাৰোঁ যে হাসিনাই, যিহেতু হাসিনাক ভাল বুলি আমি চাৰ্টিফিকেট দিবলৈ যোৱা নাই, আচলতে হাসিনা ভাল বুলিও আমি ক'বলৈ যোৱা নাই, যিহেতু হাসিনাই এটা গোচৰ দিছিলে অকল ইয়াত বুলিয়েই নহয়, তেওঁ DGPলৈ দিছিলে, তেওঁ আগতো গৈ দিছিলে সঞ্চালক প্ৰধানলৈ। আচলতে সেই তেতিয়াৰ পৰা যদি কামটো হ'লহেঁতেন আচলতে জোনমণি ৰাভা আজিৰ ডেটত মৰিবলগীয়া নহ'লহেঁতেন বুলি আমি ধাৰণা কৰিছোঁ হিন্দু যুৱ পৰিষদে। এতিয়া আমি পুলিচ প্ৰশাসন, নতুন আৰক্ষী অধীক্ষকক আহ্বান কৰিছোঁ যে আপুনি এই হাসিনাই দিয়া, অথচ এই গোটেই যিসকলৰ নাম আছে, তাত পুলিচ বিষয়াৰ নাম আছে, তাত বিভিন্নজনৰ নাম আছে, এই সকলোকে মাতি সোধপোচ কৰক। আৰু এটা কথা, এই তদন্তটো কিয় এনেকুৱা হৈ আছে? আজি যেতিয়া আপুনি আজি হেৰি কৰিলে যে সকলোৱে আহি মেলি ইয়াত আপোনালোকে আত্মসমৰ্পণ কৰিব লাগে, আত্মসমৰ্পণ কৰিয়ে তেওঁলোকে বাচি যাব নি? এতিয়া যিসকলে নকল সোণ টকাৰে যিখিনি ব্যৱসায় কৰি যিখিনি অগাধ সম্পত্তি গৰাকী হ'ল, সেই সম্পত্তিখিনিৰ ওপৰত কি হ'ব, এইটো আমাৰ প্ৰশ্ন আজিৰ ডেটত লখিমপুৰবাসীৰ এটা ডাঙৰ প্ৰশ্ন, যে এই যিসকল নকল সোণ ব্যৱসায়, নকল টকাৰ ব্যৱসায়ৰ লগত জড়িত ব্যক্তিয়ে যিসকল মানে সা সম্পত্তি ক্ৰয় কৰিলে, পুলিচ বিভাগে বা প্ৰশাসনে সেই সম্পত্তিবিলাক বাজেয়াপ্ত কৰিলে নাই? ইয়াত কেইবাটা ধৰণৰ প্ৰশ্ন সোমাই আছে। এইকাৰণে এক প্ৰকাৰত আমি এতিয়ালৈকে ইমান সন্তুষ্ট হোৱা নাই। প্ৰথম পৰ্যায়ত আমি ভাল পাইছিলোঁ, হয় তেওঁলোকে মাতিছে কিছু কিছু মানুহক, এতিয়া যেতিয়া লাহে লাহে বস্তুটো অলপ মানে এটা গতি কৰিছে, যেতিয়ালৈকে আপোনাৰ বিষয়াসকলক মতা নাই তাৰ বাবে আমি কিন্তু অসন্তুষ্ট প্ৰকাশ কৰিছোঁ। আমি এতিয়াও আৰক্ষী প্ৰশাসনক কওঁ, আৰক্ষী অধীক্ষকক জনাওঁ, জিলা প্ৰশাসনক কওঁ যে এই যিসকল নকল সোণ আৰু টকাৰ লগত ব্যৱসায় আছিলে তেওঁলোকৰ সা সম্পত্তিখিনি অতি সোনকালে বাজেয়াপ্ত কৰিবলৈ, কাৰণ এই সম্পত্তি যদি তেওঁলোকে বাজেয়াপ্ত নহয় এই টকাৰে কিন্তু তেওঁলোকে জেলৰ পৰা ওলাই গৈ আকৌ এই কাৰবাৰ কৰিব। ইয়াত মানে আচলতে মানুহ চাই কৰা নিচিনাহে এতিয়া হৈছেগৈ কথাটো, বিভিন্নজনৰ মাজতে এইটো সৰ্বত্ৰ এটা আলোচনা হৈ আছে, এটা মানে কথাৰ এটা চৰ্চাৰ বিষয় হৈ পৰিছে যে আচলতে মানে এই মানুহ চাই চাই গ্ৰেপ্তাৰ কৰা হৈছে নেকি। আৰু তেওঁ আহ্বান কৰাৰ লগে লগে গোটেই নকল সোণ বেপাৰী যিখিনি আছে তেওঁলোকে আত্মসমৰ্পণ কৰি এটা বাছাৰ এটা কৌশল এটা ৰাস্তা হৈ গ'ল নেকি? বাছি যোৱাৰ লগে লগে তেওঁলোকক হেৰি নহয়, তেওঁলোকৰ ইমান আইনী মেৰ পাছত সোমাব নালাগে, কিন্তু তেওঁলোকে যি সা সম্পত্তি কৰিলে, কাক ঠগিলে, কেনেকৈ ঠগিলে, কিমানৰ পৰা কিমান টকা সংগ্ৰহ কৰিছিলে, সেই টকাখিনি বাজেয়াপ্ত কৰিব লাগিছিলে তেওঁলোকৰ সা সম্পত্তি। আজিকালি এই ঘটনা যদি যদি UPত যদি হ'ল, তেওঁ উত্তৰ প্ৰদেশত যোগী চৰকাৰ যদি থকা হ'লে আজি এই সকলো অপৰাধীৰ ঘৰত কিন্তু বুলডোজাৰ চলিলেহেঁতেন। এতিয়া কি হ'ল, এতিয়া নকল সোণ টকাৰ বিষয়ে যিটো হাসিনাই তালিকা দিছে তাত বিভিন্ন সাংবাদিক কোনোবা আৰক্ষী বিষয়া সকলোৰে নাম চামবিলাক তেওঁলোকে দিছে, এতিয়ালৈকে এই মানুহকেইটাক তেওঁলোকে আৰক্ষী বিষয়াই এতিয়া মানে তদন্ত আওতালৈ আনিছে নাই, তেওঁলোকক সোধপোচ কৰিছে নাই, এইটো এতিয়া ডাঙৰ প্ৰশ্ন। আমি বিচাৰোঁ যে সকলোকে আনক, সকলোকে আনি এটা সঠিক তদন্ত কৰক, যিসকলৰ নাম দিছে হাসিনাকো সোধক, তেওঁলোকে নামটো কেনেকৈ দিব পালে, কাৰ তথ্য ভিত্তিত দিছে, এই সকলোকে আনি এক সোধপোচ কৰি এটা উচিত তদন্ত কৰক,
আৰু দুর্নীতি কৰা এই যিখিনি কলা ব্যৱসায়ীৰ লগত জড়িত আছে সকলোৱে ধন সম্পত্তি বাজেয়াপ্ত কৰক। আমি অসমৰ মুখ্যমন্ত্ৰীক আহ্বান কৰিছো, আপুনি অতি সোনকালে সম্পত্তিখিনি বাজেয়াপ্ত নকৰাই কিয়, সম্পত্তিখিনি বাজেয়াপ্ত কৰক আৰু অতি সোনকালে এই যিখিনি উচ্চ পদস্থ বিষয়াখিনি আছে তেওঁলোকক এটা তদন্ত আওতালৈ আনি তেওঁলোককতো সোধপোছ কৰক। তেওঁলোকক সোধপোছ নকৰাতে আমি অতি দুখ পাইছোঁ আৰু মুখ্যমন্ত্ৰীক আমি পুনৰ আহ্বান কৰিছোঁ, আৰক্ষী অধীক্ষকক আহ্বান কৰিছোঁ, অতি সোনকালে যিসকলৰ নাম দিছে, হাছিনা ভাল বুলি আকৌ ক'বলৈ জনায়, হাছিনাই যিসকলৰ নাম দিছে সেই সকলোকে আপোনালোকে প্ৰত্যেকজন মানুহক থানালৈ আনি সোধপোছ এটা কৰিব লাগে।